আৰু এই লাইটটোৰ দামটো লৈছে আপোনাৰ টোটেল আৰু ইফালে দেখা পাইছে আপোনালোকে ধুনীয়া এটা ৰিমট আহিছে আপোনালোক কানেক্ট হ'ব গাড়ীৰ 12 ভোল্ট সকেটত হেল্ল' এভৰিৱান মাই নেম ইজ উৎপল আৰু আপোনালোকে চাইছে মোৰ ইউটিউব চেনেল গুৱাহাটী বয় উৎপল এইটো হ'ল মোৰ প্ৰথমটো ভিডিঅ' ইউটিউব চেনেলত চ' আপোনালোকক আৰু এই প্ৰথমটো ভিডিঅ'ত মই দেখাবলৈ গৈছোঁ আপোনালোক যে গাড়ী এখনত কেনেকৈ এটমস্ফিয়াৰ লাইটটো আপোনালোকে ইনষ্টল কৰিব আৰু মই ফিটিং কৰিছোঁ আপোনাৰ এল্টো 800 LXI ভেৰিয়েণ্টখনত চ' আপোনালোকে চাই যিহেতু আপোনালোকে গম পাই যে এল্টত ইমান এটা এনেকুৱা ফেচিলিটি নাথাকে চ' তাৰ কাৰণে মই অৰ্ডাৰ কৰিছোঁ বস্তুটো ফ্লিপকাৰ্টৰ পৰা তো আপোনালোকে চাই লওক আনবক্সিঙত আৰু লগ পাইছোঁ পাছত আৰু টোটেলি আপোনালোক দেখাম যে কেনেকৈ ইনষ্টল কৰিব লাগে বস্তুটো আৰু ক'ত কি ৱেৰিঙৰ চিষ্টেম গোটেইখিনি দেখাই আছোঁ চ' আপোনালোকে যাওক আৰু আনবক্সিংটো চাই লওক আৰু ইফালে দেখা পাইছে মোৰ লগত আছে প্ৰডাক্টটো য'ত আপোনালোকে মোক কৈছিলে যে এটমস্ফিয়াৰ লাইটটো আৰু ইয়াৰ ভিতৰতে আছে প্ৰডাক্টটো যিহেতু মই এইটো অৰ্ডাৰ কৰিছোঁ আপোনালোকক দেখা পাইছে ফ্লিপকাৰ্টৰ পৰা আৰু কিমান লৈছে কি কথা সকলোবোৰ মই ভিডিঅ'টো লাষ্টত কৈ আছোঁ আপোনালোক অলৰেডি কৈ দিছোঁ চ' এতিয়া এইটো বলক আনবক্সিং কৰোঁ আৰু ভিতৰত চাওঁ কি আছে আৰু এতিয়া ধুনীয়াকৈ এইটো আনবক্সিং কৰোঁ মই অলৰেডি এবাৰ খুলিছোঁ চ' আপোনালোকে দেখা পাইছে চ' এইটো পেকেটটো ওলাই দিওঁ আৰু এইফালে আপোনালোকে দেখা পাইছে ধুনীয়া কৰি কভাৰটো আৰু ইয়াতে লিখা আছে কালাৰফুল এটমস্ফিয়াৰ লাইট ইয়াৰ ভিতৰত চাম যে কি আছে তো পেকেজিংটো ধুনীয়া হয় একেবাৰে চাই লওক আপোনালোকে আৰু ইয়াৰ প্ৰাইচটো আপোনালোক একদম কম ভিডিঅ'ৰ লাষ্টত তো লাষ্টলৈকে আপোনালোকে চাই থাকিব আৰু যদি কাৰোবাক লাগে ডেছক্ৰিপশ্যন বক্সটো আপোনালোকে চেক কৰিব তাতে দিয়া থাকিব লিংক আৰু এতিয়া ধুনীয়াকৈ এইটো খোলোঁ আৰু ভিতৰত কি আছে চাওঁ আৰু ইফালে দেখা পাইছে আপোনালোকে ধুনীয়া এটা ৰিমট আহিছে প্ৰথমতে আৰু ৰিমটটোৰ গোটেইখিনি ফাংচন মই অলপ দেৰিকৈ বুজাইছোঁ আপোনালোক চ' প্ৰথমতে বক্সটোৰ ভিতৰৰ পৰা এইটো ওলাইছে ৰিমটটো ইফালে আছে আপোনালোকৰ এটা অন অফ বাটন আৰু য'ত আপোনালোক কানেক্ট হ'ব গাড়ীৰ 12 ভোল্ট সকেটত আৰু মেইন বস্তুটো হ'ল এইটো লাইটকেইটা চাই লওক আপোনালোকে এইটো হ'ল মেইন বস্তুটো য'ত গোটেইখিনি কণ্ট্ৰল হয় ইয়াতে লিখা হৈছে আপোনালোকে আৰু ইয়াতে দেখা পাইছে আপোনালোকে লিখা আছে IR কণ্ট্ৰলাৰ আউট আৰু ইফালে IR গম নাপাব কি হয় চ' এইটোও হ'ল মেইন বস্তুটো আৰু এইটো হ'ল এটা ৰিচিভাৰ হয় এইটো হ'ল ৰিচিভাৰ যিটো থ্ৰুৱেদি আমি গোটেই লাইটটোৰ কালাৰ পাৱাৰ গোটেইখিনি ফাংচন আপোনালোক অলপ পিছত দেখাইছোঁ আৰু ইনষ্টল কৰি পেলাই চ' এইটোৱে হ'ল মেইন লাইটটো আৰু দেখা পাইছে এইটো আৰু ইয়াৰে হ'ল দুটা লাইট লম্বা থাকিব আৰু দুটা লাইট চুটি থাকিব আৰু এতিয়া বলক ধুনীয়াকৈ গৈ ইনষ্টল কৰি লওঁ আৰু আপোনালোকে দেখা পালে আনবক্সিংটো কেনেকুৱা পাইছে জনাব আৰু ইফালে আছে মোৰ লগত দেখা পাইছে প্ৰডাক্টটো চ' এতিয়া ধুনীয়াকৈ আপোনালোক ইনষ্টল কৰোঁ আৰু গাড়ীখনত দেখাওঁ কেনেকৈ ক'ত কি কানেকশ্যন কৰিব পাৰে চাওঁ আৰু ইজিটো কানেকশ্যন দেখা আপোনালোকক চাই থাকিব খালি কমপ্লিট ভিডিঅ'টো আৰু যিসকলে নতুন আছে যদি চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি থওক আৰু যদি ভিডিঅ'টো হেল্পফুল হৈছে তলত কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব চ' আৰু এতিয়া মই ধুনীয়া কৰি এইটো ইনষ্টল কৰি লওঁ আৰু মোৰ লগত থাকিব এইফালে গোবিন্দ থাকিব আৰু এইফালে পিছফালে আৰু এজন আছে চ' এতিয়া ধুনীয়াকৈ আমি তিনিজনে মিলি এইটো লাইটটো ইনষ্টল কৰোঁ ইনষ্টল কৰি কিনে আপোনালোকক দেখাই আছোঁ আৰু এতিয়া চাওক আৰু এতিয়া দেখা পাইছে বাহিৰটো বহুত বেছি পোহৰ আছে তথাপিও আপোনালোকে এইটো লাইটৰ পোহৰটো ইমান দেখা নাপালে মই নাইটৰ ভিউ এটা আপোনালোক দি দিম তো চাই ল'ব চ' এতিয়া বলক কানেকশ্যনটো কৰি লওঁ ফাইনেলি এতিয়া লগোৱা হৈ গ'ল কমপ্লিট ইনষ্টলেশ্যন কৰা হৈ গ'ল এটমস্ফিয়াৰ লাইটটো আৰু কেনেকৈ কি কৰিলোঁ আপোনালোক প্ৰচেছখিনি অলপ দেখাই আছিলোঁ চ' এতিয়া ফাইনেলি আপোনালোক ডিটেইলছত দেখাই দিওঁ যে ক'ত কেনেকৈ ৱায়াৰডাল নিছোঁ আৰু প্ৰথমতে মই কানেকশ্যন কৰিছোঁ আপোনাৰ 12 ভোল্টৰ লগত য'ত আপোনালোকৰ অন অফ দুটাই হৈ যাব চ' এইটো মই অফ কৰি দিলোঁ আৰু ইয়াৰে কানেকশ্যনডাল দিছোঁ চাওক ইফালে ওপৰতে আৰু যোনটো ইয়াৰে ৰিচিভাৰটো মই ইফালে ওলাই দিছিলোঁ আৰু মেইন মডিউলাৰটো চ' ফাইনেলি গাইজ এতিয়া দেখা পাইছে আপোনালোকে এইফালে ৰাতি হৈ গৈছে আৰু এতিয়া আপোনালোক মই এটা যাদু দেখাইছোঁ চাব নেকি চ' আপোনালোকে এইফালে দেখা পাইছে মোৰ ভইচৰ কামণ্ডৰ লগত লাইটটো কাম কৰিছে আপোনালোকে গম পাইছে তলত লাইট জ্বলিছে আৰু
সো আপোনালোক কোনটো কালাৰ ভাল লাগিছে তলত কমেন্ট কৰিবলৈ একবাৰে নাপাহৰিব আৰু আপোনালোক যিমানখিনি পাৰে মই দেখালো আৰু ইনষ্টলেশ্যন দেখালো ৰাতিৰ ভিউটো দেখালো যে কেনেকুৱা লাগে লাইটটো আৰু সো ফাইনেলি আপোনালোক কেনেকুৱা পাইছে কমেন্ট কৰি জনাব লাইটটো ইনষ্টল কৰাৰ পাছত আৰু এই লাইটটোৰ দামটো লৈছে আপোনাৰ টোটেল 310 টকা আৰু ফিটিং যেহেতু ঘৰতে কৰিছো তো মেকানিক চাৰ্জ লগা নাই তো আপোনালোকে যদি আৰু মই যদি ভিডিঅ'টো আপোনালোকে কমপ্লিট চাইছে একদম ইজি লাইটটো ইনষ্টল কৰা তো আপোনালোকে ভালকে ভিডিঅ'টো চাওক যদি চোৱা নাই চাই কিনে আপোনালোক ঘৰতে ইনষ্টল কৰি ল'ব পাৰিব আৰু ডেছক্ৰিপশ্যনত লিংকটো দিয়া থাকিব লাইটটোৰ যদি ইণ্টাৰেষ্টেড হয় অৰ্ডাৰ কৰিব পাৰে